আজি চামৰে ভাত বনাইছোঁ এইবাৰ আৰু এনেকুৱা তীজ আগতে কেতিয়াও পোৱা নাছিলোঁ দেই এইবাৰ অকলে অকলে খাইছোঁ আৰু বেটী তাত আমিও ইয়াত কোনে কি খাইছে ক'ব নোৱাৰোঁ আৰু পনীৰ বনাবলৈ মছলা পেষ্ট কৰি লৈছোঁ ইয়াতে কেইটামান কাটোৱাত দিছোঁ আদা নহৰু জিৰা খিচমিচ আৰু বাদাম এইখিনি ধুনীয়াকৈ অকণমান পানী দি পিচি ল'লোঁ একেবাৰে গুড়ি কৰিলেও হ'ব মই এনেকৈ বনাইছোঁ বিলাহী ৰেডি কৰি লৈছোঁ আৰু এইপিনে পিঁয়াজ আদা নহৰু পেষ্ট আৰু ডালচেনি লৈছোঁ মানে এইখিনি যিখিনি আপোনালোকক দেখুৱাইছিলোঁ মিক্সিত সেইখিনিয়ে হয় খিচমিচ বাদাম সকলোখিনি আছে ইয়াতে আজি এইটো পনীৰে বনাবলৈ লৈছোঁ টাইমাক খুন্দিবলৈ সুবিধা হয় ওপৰলৈ টানি দিলে হৈ গ'ল একো কটা কটি কৰিব নালাগে তিনি চাৰিজনৰ কাৰণে ধুনীয়াকৈ হৈ যায় পনীৰখিনি উলিয়াই ৰেডি কৰি ল'লোঁ এতিয়া নিমখ সান্ধি লগাই ফ্ৰাই কৰি দিলেই হৈ যাব ৰিফাইন দি লৈছোঁ আজি ৰিফাইনতে ভাজিম বুলি ভাবিছোঁ পনীৰখিনি আটাইখিনি উপকৰণ দি দিলো অকণমান দেৰি ভাজি লৈছো আৰু সোৱাদ হৈ গৈছে আলু চাহ দিছে এতিয়া বিলাহী এড কৰিম সেয়া বিলাহী দি দিলোঁ এতিয়া ইয়াতে মই পানী এড কৰি দিছোঁ এতিয়া পনীৰ দি দিম আৰু সেয়া পনীৰ হৈ গৈছে আৰু খাব লাগিব এতিয়া আপোনালোকেও ভাত বনাই মেলি খাওক কি খাইছে কি নাই খোৱা নাজানো ভিডিঅ'টো ভাল পালে লাইক কৰি দিব শ্বেয়াৰ কৰিব আৰু এটাকৈ কমেণ্ট কৰি জনাবচোন আজিলৈ আহিছোঁ বাই